नमस्ते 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 चेक Hello guys, namaskar sokoloke, namaskar namaskar. আজি আমি গৈ আছোঁ বগীবিললৈ। বগীবিলত বহুত ভাল ভাল জেগা আছে, আপোনালোকে সকলোৱে জানে। আমি গদাপানী ব্ৰিজ হৈ আমি গৈছোঁ। গদাপানী ব্ৰিজ হৈ আমি শ্বৰ্টকাট বগীবিল বৰবৰুৱা নগৰী মাজেদি এটা আমাৰ শ্বৰ্টকাট আছে, সেইফালেদি গৈছোঁ। তো আমি গৈ থাকোঁতে গুফা এটা পাইছোঁ, ইয়াত সোমাইছোঁ গুফা তলেদি যাবলৈ। যিহেতু আমি ভিতৰৰ ৰাস্তাইদি গৈছিলোঁ, মাজেদি গৈছিলোঁ, তাৰ মাজত বহুত ধুনীয়া ধুনীয়া বাগান আৰু বেলি ডুবু ডুবু হৈছিলে। বেলি ডুবু হ'লে যালে কিমান ধুনীয়া লাগে আপোনালোকে। তো আমি এইবোৰ উপভোগ কৰি গৈ আছোঁ। তাৰ মাজতে আমাক ৰিলছ বনাবলৈ মন গ'ল। ৰিলছ আমি দুয়ে ৰিলছ আপলোড কৰোঁ, ৰিলছ বনাবলৈ মন গ'ল, সেইকাৰণে ৰিলছ বনালোঁ। আমাৰ লগৰ প্ৰীতম আহি পোৱা নাছিলে, তাৰ কাৰণে ৰ'লোঁ। তো সেই ৰৈ থাকোঁতে আমি ৰিলছ দুটামান বনালোঁ। লগৰ এটাই লগ পালোঁ, তাতে আমাক ভিডিঅ' কৰি দিলে। তাৰপিছত আমি গৈ থাকোঁতে আমি মথাউৰি ওপৰেদি উঠিলোঁ। মথাউৰি ওপৰত সেইফালে বগীবিল ব্ৰিজটো দেখি পায়, তাৰপৰা অলপ অলপকৈ দেখি পায়। সেনেকৈ চাই চাই আমি গৈ থাকোঁতে আমি যিহেতু আমি এইফালে পাৰ গৈছোঁ, কিবা এটাতো খাব লাগিব। ইক' ৰিজৰ্ট দেখিলোঁ, তাত আমি আহি খাম। ইয়াত বহুত ধুনীয়াকৈ খোৱা বোৱা চব বস্তু পোৱা যায়। আমি আহি খাম ইয়াত ওপৰেদি হাইৱে আছে আপোনাৰ ব্ৰিজে যাব পৰা। আমি তলেদি যিহেতু আহিছোঁ, সেইটো তলে তলে যাম। ইয়াৰ তিনিআলি আছে, তিনিআলিৰ পৰা আমি ৰাইট ছাইডে সোমাই যাব লাগিব। কাঞ্চনজংঘা ইয়াৰ পৰা আমি খুব ধুনীয়াকৈ বগীবিল ব্ৰিজ দেখিবলৈ পাইছোঁ। আমি বগীবিল ব্ৰিজ তলেদি যাম, তলেদি আছে আগত যিহেতু কাঞ্চনজংঘা। চ' কি ধুনীয়া ব্ৰিজ, তলেদি নদী, ওপৰেদি ব্ৰিজ। ইয়াৰ পৰা আমি কাঞ্চনজংঘা যিহেতু গৈ আছিলে, ৰাস্তাতে আমি অলপ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো অকণমান কাঞ্চনজংঘাটো দেখাবলৈ চেষ্টা কৰিছোঁ। চ' আপোনালোকে কাঞ্চনজংঘা ৱাও। আৰু আমি আহি পাইছোঁ বগীবিল ৰিভাৰ ফ্ৰণ্ট, একদম কি ধুনীয়া ইয়াৰ পৰা দেখিবলৈ। আমি সোমাই গৈছোঁ ভিতৰলৈ। এইটো ৰিলছ বনাবলৈ খুব ধুনীয়া জেগা, ভাল লাগে ইয়াত ৰিলছ বনাই। আমি ভিতৰলৈ সোমাই গৈছোঁ, তাত ফটো চটো মাৰা বহুত মন। সেইদিনাখন বন্ধ আছিলে, সেইকাৰণে বহুত বেছি মানুহ সবফালে ফটো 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 ফটোৱে মাৰি আছে চবে। তাত লগ পালোঁ গৈ আমি মোৰ ভাইটি সূৰ্য। নমস্তে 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 চেক চেক মানে অ গ'লে নেকি তাত গৈ আমি গোটেইখিনি লগ খালোঁ, যিমান ককাই ভাই আমি যোন যোন গৈছিলোঁ তাত। আমি অলপ তাত অলপ বহিলোঁ, ফূৰ্তি কৰিলোঁ, কথা পাতিলোঁ। তাৰপিছত বহুত দিয়া মই চবে একেলগে লগ পাইছোঁ। সূৰ্যক লগ পাইছোঁ, সূৰ্য মোৰ ভাইটি আজি আৰ্মিত চাকৰি কৰি আছে, ইয়াতে ছুটিত আহিছে, ছুটিত একেলগে ড্ৰাইভাৰ এখন লগত আহিছোঁ, ভাইটি বা গোটেইখিনি আমি একেলগে বগীবিলৰ একেলগে বহি আমি কফি খালোঁ। এতিয়া আমি যাবলৈ ওলাইছোঁ, চবৰে ঘৰ যাবলৈ টাইম হ'ল। আমাৰ কিন্তু ভোক লাগিছে, তাৰপৰা ওলাই আহি আমি কাঞ্চনজংঘালৈ গ'লোঁ। তাত আমাৰ নাওখনত উঠা কথা আছিলে, কিন্তু নাওখন গুচি যোৱাৰ কাৰণে আমি দেৰি হ'ব বুলি নুসোমালোঁ তাত। আমি তাৰপৰা দূৰৰ পৰা অলপ ভিডিঅ' কৰিলোঁ। তাৰপিছত ভিডিঅ' কৰি আহি আমি আকৌ পুনৰ ঘৰৰ ফালে যাওঁতে যিহেতু ভোক লাগিছিলে আমাক, ভোক লগাৰ কাৰণে আমি কিবা খাম বুলি ভাবিলোঁ। খাম বুলি সোমাই ভাবি তাত গৈ থাকোঁতে আমি ইক' ৰিজৰ্ট আমি দেখাইছিলোঁ, তাত আমি ইক' ৰিজৰ্টত সোমালোঁ। সোমালোঁ গৈ তাত কি কি খালোঁ, গোটেই মানে কিবাকিবি খালোঁ, অলপ দেৰি বহিলোঁ। তাৰপিছতে তাই ভিডিঅ' চিডিঅ' বনালে, এনেকৈ এনেকৈ আৰু। তাৰপিছত এনেকৈ টাইম অলপ স্পেণ্ড কৰি আমি ঘৰৰ ফালে আহিলোঁ। আপোনালোকে যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিব, ভিউজ দিব। আপোনালোকক খুব ধুনীয়া ভিউজ দি আছে এইকেইদিন, খুব ভাল লাগিছে। সেইকাৰণে মই ভিডিঅ' বনাই থাকিবলৈ সাহস কৰিছোঁ, আৰু বিশেষ নাজানিবও পাৰোঁ।
আপোনালোকে যদি কিবা ভুল লেখে জনাই দিব। থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ, বাই বাই।